পৰা আহিছে আপুনি মই নলবাৰী টিহুৰ পৰা আহিছোঁ টিহুৰ পৰা আহিছে ইয়াতে আহা বিশেষ কাৰণ কি আছিল মোৰ স্লিপ ডিছ আছিলে এই পিছফালটো মোৰ খুব বিষ আছিলে ৰাতি শুব নোৱাৰো বেছি সময় থিয় দি থাকিব নোৱাৰো খোজ কাঢ়িব নোৱাৰো আৰু এই ভৰিখন অলপ জিনজিনাই হাউস ওয়াইফ হয় না আপুনি হয় মই হাউস ওয়াইফ ঠিক আছে এটো এমআরআই আপোনাৰ এটো এমআরআই কৰিছিলো ওকে সো বাইদেউ এমআরআই কৰিছিলে এমআরআই ৰিপৰ্টটো আপোনালোকক দেখাম ইয়াতে L4 L5 L5S1 ইয়াত চাব পাৰে ডিস্ক ডিফিউজ আছে পুৰা ইয়াতে দুটাই বাল্জ হৈছে অলপমান that means little bit of compression here so আজি ট্ৰিটমেন্টৰ কিছুমান ক্লিপস দেখাম আশা কৰো আপোনালোকে ভাল পাব ভাল লাগিলে ভিডিওটো শেয়াৰ কৰিব স্টাৰ্ট কৰো আমি Hilaro. If I will you loose, thinner. Nice.